কবিতাৰ শিৰোনাম তুমি অভিমানী হলে। কথা ৰীতামণি দেৱী, আবৃত্তি নীতামণি শৰ্মা। তোমাৰ অভিমানী মন কাৰেঙত যেতিয়া অভিমানৰ বৰষুণ নামে, ঠন ধৰি উঠে বহুদিনৰ আত্মীয়তা, আৰু খহি যাব ধৰা মোৰ হৃদয়। তোমাৰ অভিমানী হৃদয়ত প্ৰতি পলে পলে মই বিচাৰি ফুৰো কেতিয়াও মৰহি নোযোৱা তোমাৰ স্মৃতিৰ টুকুৰা। মৰম হনা তোমাৰ এই অভিমানৰ মাজতেই মোৰ সপোন দলিচাত হেজাৰ নতুন সপোনে ঢৌ তুলে। তুমি অভিমানী হলে কিমান যে আপোন আপোন লাগে তোমাক। মৰম হনা তোমাৰ এই অভিমানৰ বাবেই হেজাৰ নিবিড় এন্ধাৰৰ মাজতো মই তোমাক বিচাৰি পাওঁ মোৰ নিচেই ওচৰত, মোৰ নিজৰ মাজত।